বিশ্ব ঐতিহ্য ক্ষেত্র স্বীকৃতির পথ প্রশস্ত চৰাইদেউ, ইউনেস্কোলৈ নমিনেশন প্রেরণ, প্রধানমন্ত্রীয়ে প্রেরণ করিলে চৰাইদেউৰ নমিনেশন, সেপ্টেম্বৰত ইউনেস্কোৰ প্ৰতিনিধিয়ে পর্যবেক্ষণ করব চৰাইদেউ। নববর্ষৰ আৰম্ভণিতে ৰাজ্যবাসীলৈ আহিছে শুভ সংবাদ। বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ দিশে আগুৱাইছে ঐতিহাসিক চৰাইদেউ। একালৰ আহোমৰ প্ৰথম আৰু পাছত কেইবাবাৰো ৰাজধানী হোৱা চৰাইদেউ মৈদাম নগৰী হিচাপে খ্যাত। তদুপৰি চৰাইদেউত আছে আহোম ৰাজত্বৰ অনেক কীৰ্তিচিহ্ন। দীৰ্ঘদিনৰ পৰা চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি দিবলৈ দাবী উত্থাপন হৈ আহিছিল। সেই অনুসৰি ৰাজ্য চৰকাৰে ইয়াৰ বাবে যাৱতীয় কাম কাজো অব্যাহত ৰাখিছিল। দীৰ্ঘদিনীয়া দাবী আৰু প্ৰস্তুতিৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শনিবাৰে জনতা ভৱনত এখন সংবাদমেল সম্বোধন কৰি জনালে অসম তথা চৰাইদেউবাসীয়ে অধীৰ অপেক্ষাৰে থকা সেই খবৰটো। যোৱাকালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সিদ্ধান্ত গ্ৰহণ কৰিলে যে এইবাৰ ভাৰতৰ হৈ একমাত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বাবে ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চাইটৰ বাবে চৰাইদেউৰ স্বৰ্গদেউসকলৰ মৈদামক ইণ্ডিয়াজ নমিনেশ্যন হিচাপে পঠোৱা হ'ব। ভাৰতৰ যি এটা মাত্ৰ আমাৰ মনোনয়ন দিয়াৰ বাবে যি আমাৰ হাতত ভাৰত চৰকাৰৰ হাতত অধিকাৰ থাকে, 52টা নমিনেশ্যনৰ ভিতৰত অসমৰ যিটো আমাৰ নমিনেশ্যন আছিল যে চৰাইদেউ স্বৰ্গদেউৰ মৈদাম ক্ষেত্ৰখনক 2023 চনৰ ৱৰ্ল্ড হেৰিটেজ চাইটৰ বাবে ভাৰতে নমিনেশ্যন দিয়ক। কাৰণ উল্লেখযোগ্য যে অসমত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে 1985 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক, 1990 চনত মানাহ ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কোৱে স্বীকৃতি দিছিল। এতিয়া যদি চৰাইদেউৱে এই স্বীকৃতি পায় তেনেহ'লে তৃতীয়টো ক্ষেত্ৰ হিচাপে বিশ্বৰ মানচিত্ৰত অনন্য ৰূপত জিলিকি উঠিব চৰাইদেউ। চৰাইদেউ জিলাৰ বিখ্যাত চৰাইদেউ মৈদাম নকৈ জিলাৰূপে ঘোষণা কৰাৰ পূৰ্বে সামগ্ৰিকভাৱে ই ঐতিহাসিক স্মৃতিচিহ্নৰে পৰিপূৰ্ণ শিৱসাগৰ জিলা আছিল। বিভাজনৰ পাছত চৰাইদেউ জিলাত আহোম সাম্ৰাজ্যৰ প্ৰসাদ কাৰেংঘৰ, এছিয়াৰ পিৰামিড ৰূপে বিখ্যাত চৰাইদেউ মৈদাম, সধোৱা পুখুৰী, টেঙা পুখুৰী, আহোম সৈন্য প্ৰশিক্ষণ কেন্দ্ৰ ইত্যাদিকে কৰি বহুতো পুৰণি গাঁও আছে। অসমৰ এখন নকৈ গঠন কৰা জিলা যি প্ৰাচীন আহোম ৰাজধানী চহৰ চেৰাইদয় আৰু কিছু অঞ্চলক সামৰি গঠিত। 2015 চনৰ 15 আগষ্টত তদানীন্তন অসমৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে শিৱসাগৰ জিলাৰ চৰাইদেউ মহকুমাক আন 4খন মহকুমাৰ সৈতে জিলাৰূপে ঘোষণা কৰে। জিলাখনৰ সদৰ সোণাৰী। চৰাইদেউ নামৰ উৎপত্তি টাই আহোম ভাষাৰ শব্দ চেৰাই দয়ৰ পৰা হৈছে। লিখিত আছে যে স্বৰ্গদেউ চাউলুং চুকাফাই পাতকাই পাহাৰ বগাই চৰাইদেউত বাহৰ পাতিছিল। চৰাইদেউৰ সৌন্দৰ্যত মোহগ্ৰস্ত হৈ চাউলুং চুকাফাই চে তাম দয় নামাকৰণ কৰি ৰাজধানী পাতিছিল, যাৰ অৰ্থ আছিল পাহাৰৰ জিলিকা চহৰ। চে মানে চহৰ, ৰাই মানে জিলিকা, দয় মানে পাহাৰ। এই চেৰাইদৈ পৰৱৰ্তী কালত চৰাইদেউ নামেৰে বিখ্যাত হৈ উঠে আৰু এতিয়া এই চৰাইদেউৱে পাবলৈ গৈ আছে বিশ্ব ঐতিহ্যৰ স্বীকৃতি। ভিডিঅ' জাৰ্নেলিষ্ট নিপম চুটিয়াৰ সৈতে দিলবাৰ হুছেইন মজুমদাৰৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।